Good evening, Eastern everyone. Welcome back to Let's Say Pros. তোমালোক সকলোকে আমাৰ প্লেটফৰ্ম Let's Say Pros লৈ স্বাগতম জনাইছো। এটো আমাৰ ক্লাছ 11 ফিজিক্সৰ চেপ্টাৰ 1 অৰ্থাৎ ইউনিটছ এণ্ড মেজাৰমেণ্ট নামৰ চেপ্টাৰটো আমাৰ 7 নম্বৰ ক্লাছ। আমি ডাইমেনশনেল এনালাইসিস পঢ়ি আছিলো আৰু ডাইমেনশনেল এনালাইসিসৰ একদম শেষৰ টপিকখিনি আজি ক্লাছত আলোচনা কৰিম। ঠিক আছে? ওভাৰঅল ক'ব পাৰা আজি ক্লাছত আমাৰ এই চেপ্টাৰটো গোটেইখিনি থিওৰি জবনিকা পঢ়িব আৰু নেক্সট ক্লাছত আমি এই চেপ্টাৰটো ৰিলেটেড কিছুমান এমসিকিউ ৰিলেটেড কোৱেশ্চন কৰিম আৰু তাৰ লগে লগে এই চেপ্টাৰটো সমাপ্ত হ'ব। যিসকল ছাত্ৰ-ছাত্ৰী মোৰ লগত এতিয়া লাইভত জয়েন হৈ আছে এবাৰ মোক জনোৱাচোন মোৰ অডিও ভিডিও সব ঠিকে আছে নে? যদিহে সব ঠিকে আছে তেন্তে আজি আমাৰ এই সেশনটো ষ্টাৰ্ট কৰিব পাৰো। গুড ইভিনিং ইচ এণ্ড এভৰিৱান, ওয়েলকাম বেক টু লেটস সে প্ৰোস। কি খবৰ তোমালোকৰ? এবাৰ জনাই দিয়া অডিও ভিডিও সব ঠিকে আছে নে? অডিও ভিডিও সব ঠিকে আছে নে এবাৰ জনাই দিয়া। অডিও ভিডিও সব ঠিকে আছে নে এবাৰ জনাই দিয়া। ওকে, আই থিংক মহেন্দ্ৰ বা সব ঠিকে আছে নহয় জানো? অল ক্লিয়াৰ। ওকে, জনোৱাৰ বাবে ধন্যবাদ। ৰমেন শৰ্মা গুড ইভিনিং, ভৱেন বৰ্মন গুড ইভিনিং, ধৈৰ্যতি গুড ইভিনিং, প্ৰিয়াংশু গুড ইভিনিং ইচ এণ্ড এভৰিৱান। অডিও ভিডিও সব ঠিক আছে না? ওকে, অল গুড। ওকে, থ্যাংক ইউ জনোৱাৰ বাবে ধন্যবাদ। আজি আমাৰ ডাইমেনশনেল এনালাইসিস টপিকটো জবনিকা পঢ়িব। ওকে, আজি আমাৰ ডাইমেনশনেল এনালাইসিস টপিকটো জবনিকা পঢ়িব। এতিয়া আমি আগৰ ক্লাছত কি ডিসকাস কৰিছিলো? ডাইমেনশনেল এনালাইসিসৰ ইউজ পঢ়িছিলো, হয় না নহয়? ডাইমেনশনেল এনালাইসিসৰ ইউজ। ডাইমেনশনেল এনালাইসিস আমি কোড ইউজ কৰিব পাৰো। প্ৰথম এটা ইউজত কি গম পালো? ডাইমেনশনেল এনালাইসিসৰ দ্বাৰা কোনো এটা ফিজিক্যাল ৰিলেশনৰ একুৰেসিটো আমি চেক কৰিব পাৰো বা কাৰেক্টনেসটো চেক কৰিব পাৰো। এটা ফিজিক্যাল ৰিলেশন ডাইমেনশনেলি কাৰেক্ট বুলি কম কেতিয়া কম? যদিহে লেফট হ্যান্ড সাইডৰ ডাইমেনশন আৰু ৰাইট হ্যান্ড সাইডৰ ডাইমেনশন সেম হয়, বা তুমি ইয়াক এনেকৈ ক'ব পাৰা এটা ফিজিক্যাল ৰিলেশন ডাইমেনশনেলি কাৰেক্ট হ'ব যদিহে বোথ সাইডত যিবোৰ টার্ম আছে সেই টার্মবোৰ অপৰবোৰৰ ডাইমেনশন সেম হ'ব লাগিব। ঠিক আছে, সেই কথাখিনি আমি আগৰ ক্লাছত ডিসকাস কৰিলো। লগতে নেক্সট আমি কি পঢ়িছিলো? কোনো এটা ফিজিক্যাল ৰিলেশন মানে ফিজিক্যাল কোয়ান্টিটিৰ কাৰণে কেনেকৈ আমি এক্সপ্ৰেশন উলিয়াব পাৰো সেই কথা আমি পঢ়িছিলো। ডাইমেনশনেল এনালাইসিসৰ দ্বাৰা কোনো এটা ফিজিক্যাল কোয়ান্টিটিৰ এক মিনিট ৰবা। ডাইমেনশনেল এনালাইসিসৰ দ্বাৰা কোনো এটা ফিজিক্যাল কোয়ান্টিটিৰ wait 1 minute. Okay, dimensional analysis দ্বাৰা কোনো এটা ফিজিক্যাল কোয়ান্টিটিৰ কাৰণে কি এক্সপ্ৰেশন কি হ'ব হেতু আমি উলিয়াবলৈ শিকিছিলো। এতিয়া কোনো এটা ফিজিক্যাল কোয়ান্টিটি কি ফ্যাক্টৰৰ ওপৰত ডিপেন্ড কৰে সেই ফ্যাক্টৰখিনি যদি আমি গম পাওঁ তেন্তে আমি ডাইমেনশনেল এনালাইসিসৰ দ্বাৰা সেই ফিজিক্যাল কোয়ান্টিটিটোৰ কাৰণে কি কৰিব পাৰিম? এক্সপ্ৰেশন উলিয়াব পাৰিম। ডাইমেনশনেল এনালাইসিসৰ সহায়ত কোনো এটা ফিজিক্যাল কোয়ান্টিটিৰ কাৰণে এক্সপ্ৰেশন কি হ'ব হেতু আমি আগৰ ক্লাছত ফাইন্ড কৰিবলৈ শিকিছিলো। তাৰ ৰিলেটেড আমি দুই এটা কোৱেশ্চনো কৰিছিলো। আজি আমি এটা প্ৰথম কোৱেশ্চন এটা দ্বাৰা আজি ক্লাছটো আৰম্ভণি কৰিম। এটা ইয়াত কি কোৱা হৈছে? চোৱা, consider a simple pendulum having a bob attached to a string that oscillates under the action of the force of gravity. Suppose that the period of oscillation of the simple pendulum depends on its length, that is L, mass of the bob, that is M, and the acceleration due to gravity, that is G. Derive the expression for its time period using the method of dimension. ইয়াত সিম্পল পেন্ডুলাম এটা কথা কোৱা হৈছে। সিম্পল পেন্ডুলাম এটাৰ যেটো বল বুলি ক'ব পাৰা, যেটো বব বুলি কোৱা হয়, সেই ববটো এডাল ষ্ট্ৰিংৰ দ্বাৰা এটাচ বুলি কৈছে। ঠিক আছে, এটাচ টু এ ষ্ট্ৰিং that oscillates under the action of force of gravity. মানে পেন্ডুলাম মানে কি? ধৰি লও সৰু বল এটা লৈছা, বল এটা ৰছী এডাল বান্ধিছা, ৰছী এডাল বান্ধি ধৰি লও ক'বা ফ্লোত তুমি হেং কৰি দিছা। তাৰপিছত বলটো যদি হিলাই দিয়া এনেকে অসিলেট হ'বনে? সেই এৰেঞ্জমেন্টটোকে আমি মানে পেন্ডুলাম বুলি ক'ব পাৰো, সিম্পল পেন্ডুলাম। আৰু ইয়াৰ বিষয়ে তোমালোকে অসিলেশন চেপ্টাৰটো ধুনিয়াকে পঢ়িবলৈ পাবা। ইয়াৰ বিষয়ে তোমালোকে অসিলেশন চেপ্টাৰটো ধুনিয়াকে পঢ়িবলৈ পাবা। ঠিক আছে, গতিকে হে তেনেকুৱা ধৰণৰ এটা সিম্পল পেন্ডুলামৰ কথা ইয়াত কোৱা হৈছে। কিহৰ কথা কোৱা হৈছে? এটা সিম্পল পেন্ডুলামৰ কথা কোৱা হৈছে।
এটা পেণ্ডুলামৰ কনষ্ট্ৰাকচনটো কেনেকুৱা ধৰণৰ হ'ব তেন্তে এখন ফ্লোট বা এখন ফ্লো কৰিব পৰা বা এটা মানে চিষ্টেমত আমি এনেকৈ ধৰিলে এডাল ষ্ট্ৰিঙৰ দ্বাৰা এটা বব এটাচ কৰি দিছোঁ ঠিক আছে বব এটা এটাচ কৰি দিছোঁ এতিয়া এই ববটো আমাৰ কি হ'ব এনেদৰে অচিলেট হ'ব এনেদৰে ধৰিলে এইফালে যাব এবাৰ এইফালে আহিব তেন্তে এই এৰেঞ্জমেণ্টটোকে আমি কি বুলি ক'ব পাৰোঁ এই এৰেঞ্জমেণ্টটোকে আমি কি বুলি ক'ব পাৰোঁ এই এৰেঞ্জমেণ্টটোকে আমি সিম্পল পেণ্ডুলাম বুলি ক'ব পাৰোঁ সিম্পল পেণ্ডুলাম ঠিক আছে সিম্পল পেণ্ডুলাম ইয়াত তিনিটা অঁকা নাই আকৌ দেই ইয়াত তিনিটা মই অঁকা দেখি তিনিটা অঁকা নাই ঠিক আছে একেটাই হয় এনেকৈ এবাৰ এনেকৈ এইফালে গৈছে ধৰিলে এবাৰ এইফালে গৈছে সেইটো এতিয়া ইয়াত কি কৈছে চোৱা এই সিম্পল পেণ্ডুলামৰ যিটো টাইম পিৰিয়ড হয় পৰ্যায়কাল হয় সেই পৰ্যায়কালৰ কাৰণে ইয়াত এটা এক্সপ্ৰেছন উলিয়াব গৈছে এতিয়া ইয়াত কি কৈছে চোৱা সাপোজ দ্যাট দ্য টাইম পিৰিয়ড বা পিৰিয়ড অফ দ্য অচিলেশ্যন যাক আমি টাইম পিৰিয়ড বুলি ক'ব পাৰোঁ অফ দ্য সিম্পল পেণ্ডুলাম ডিপেণ্ডছ অন দ্য লেন্থ অফ দ্য ষ্ট্ৰিং মানে এই ষ্ট্ৰিংডালৰ লেন্থৰ ওপৰত টাইম পিৰিয়ডটো ডিপেণ্ড কৰে এলৰ ওপৰত ডিপেণ্ড কৰে ষ্ট্ৰিংডালৰ লেন্থটো দৈৰ্ঘ্যটো কিমান মাছ অফ দ্য বব মানে এই বলটোৰ মাছ কিমান এমৰ ওপৰত ডিপেণ্ড কৰে ঠিক একেদৰে এচিলেৰেশ্যন ডিউ টু গ্ৰেভিটি ডেট ইজ জি ওপৰত ডিপেণ্ড কৰে আমাক ইয়াত কি কৰিব কৈছে ডাইমেনশ্যন এণ্ড এনালাইচিছৰ দ্বাৰা টাইম পিৰিয়ডৰ কাৰণে এটা এক্সপ্ৰেছন উলিয়াব কৈছে আৰু ইয়াত আমাক ইনফৰমেশ্যন দি দিছে টাইম পিৰিয়ড লেন্থৰ ওপৰত ডিপেণ্ড কৰে বুলি কৈছে মাছৰ ওপৰত ডিপেণ্ড কৰে বুলি কৈছে লগতে এচিলেৰেশ্যন ডিউ টু গ্ৰেভিটিৰ ওপৰত ডিপেণ্ড কৰে ডেট ইজ জি ওপৰত ডিপেণ্ড কৰে ডিৰাইভ দ্য এক্সপ্ৰেছন ফৰ দ্য টাইম পিৰিয়ড ইউজিং দ্য মেথড অফ ডাইমেনশ্যন এনেকুৱা ধৰণৰ কুৱেশ্যন কেনেদৰে কৰিব লাগে মই আগৰ ক্লাছত শিকাইছোঁ বুজি পালানে কুৱেশ্যনটো বুজি পালানে কুৱেশ্যন समझ में आ गया কুৱেশ্যনটো বুজি পালানে এনি ডাউট কুৱেশ্যনটো বুজি পালানে মই আগৰ ক্লাছত শিকাইছোঁ এনেকুৱা ধৰণৰ কুৱেশ্যন কেনেকৈ কৰিব লাগে বুজি পালানে কাৰোবাৰ যদি ডাউট আছে সুধিব পাৰা Yes, এই কুৱেশ্যনটো বহুত ৰিপিট হয় এই কুৱেশ্যনটো কোনোবা এজনে কৈছে বহুত ৰিপিট হয় চেপ্টাৰ 1 ৰ yes এই কুৱেশ্যনটো বহুত ৰিপিট হয় কুৱেশ্যনটো বুজি পালানে হয় বুজি পাইছা তেন্তে ইয়াত তেন্তে ফিজিকেল কোৱান্টিটি কোনটো কাৰণে হেৰি এক্সপ্ৰেছন উলিয়াব লাগে টাইম পিৰিয়ডৰ কাৰণে টাইম পিৰিয়ড কি ফেক্টৰৰ ওপৰত ডিপেণ্ড কৰিছে আমি এইটো কথা গম পাওঁ লেন্থৰ ওপৰত ডিপেণ্ড কৰিছে মাছৰ ওপৰত ডিপেণ্ড কৰিছে ঠিক একেদৰে জি ওপৰত ডিপেণ্ড কৰিছে এতিয়া সেইখিনি কথা আমি কনচিডাৰ কৰিব লাগিব হয় নে নহয় সেইখিনি কথা কনচিডাৰ কৰিব লাগিব মানে টাইম পিৰিয়ডটো লেন্থৰ লগত ডিপেণ্ড কৰিছে মানে টাইম পিৰিয়ডটো লেন্থৰ লগত প্ৰপ'ৰ্চনেল বুলি ক'ব পাৰা ঠিক একেদৰে মাছৰ লগত প্ৰপ'ৰ্চনেল ঠিক একেদৰে এচিলেৰেশ্যন ডিউ টু গ্ৰেভিটিৰ ওপৰত প্ৰপ'ৰ্চনেল অলৰেডি মই আগৰ ক্লাছত শিকাইছোঁ ইয়াৰ ওপৰত পাৱাৰ যে সদায় 1 হ'ব এই ফেক্টৰবোৰৰ ওপৰত তেনেকুৱা কোনো কথা নাই এই ফেক্টৰবোৰত পাৱাৰ 1 নহয় বেলেগ কিবা হ'ব পাৰে গতিকে এলৰ ওপৰত পাৱাৰ আমি এক্স কনচিডাৰ কৰিব লাগিব এমৰ ওপৰত পাৱাৰ ৱাই কনচিডাৰ কৰিব লাগিব জি ওপৰত পাৱাৰ জেড কনচিডাৰ কৰিব লাগিব তেনেকৈ কনচিডাৰ কৰিব লাগিব কথাটো বুজি পাইছা মই আগৰ ক্লাছত এইখিনি কথা বহুত ধুনীয়াকৈ ডিটেইলছত বুজাইছিলোঁ গতিকে ধুনীয়াকৈ সলিউশ্যনটো লিখা সলিউশ্যন আশা কৰিছোঁ কুৱেশ্যনটো নোট ডাউন কৰিলা টাইম পিৰিয়ড T depend on length of the string that is you can say that L ঠিক আছে comma mass of the bob that is M no M বুলি কৈছে M and the acceleration due to gravity due to gravity এইডোখৰলৈকে নিশ্চয় বুজি পাইছা ইয়াক আমি কি সদায় ইন্ট্ৰডিউচ কৰিছোঁ জি ছবিটো অকণমান ছেপাৰেট কৰি দিওঁ ছবি আঁকিব নালাগে মই এনেই বুজাবৰ কাৰণে ইয়াত আঁকিছোঁ অ'কে এতিয়া তেন্তে টাইম পিৰিয়ডটো তেন্তে কি ফেক্টৰৰ ওপৰত ডিপেণ্ড কৰিছে এলৰ ওপৰত এমৰ ওপৰত জি ওপৰত গতিকে লিখিব পাৰা লেট টাইম পিৰিয়ড ডেট ইজ টি ইজ ডিপেণ্ডছ আপন এল ঠিক একেদৰে এমৰ ওপৰত ডিপেণ্ড কৰিছে ঠিক একেদৰে জি ওপৰত ডিপেণ্ড কৰিছে অলৰেডি মই কৈছোঁ এলৰ ওপৰত যে পাৱাৰ 1 হ'ব তেনেকুৱা কোনো কথা নাই এলৰ ওপৰত যিটো পাৱাৰ হ'ব সেইটোক মই এক্স বুলি কৈছোঁ এমৰ ওপৰত যিটো পাৱাৰ হ'ব সেইটোক মই ৱাই বুলি কৈছোঁ জি ওপৰত যিটো পাৱাৰ হ'ব সেইটোক মই জেড বুলি কৈছোঁ এক্স ৱাই জেড নকৈ তুমি এ বি চি বুলি ক'লেও হ'ব ঠিক আছে এতিয়া আমাৰ তেন্তে টাস্কটো কি এক্স ৱাই জেড কি হ'ব সেইটো উলিয়াব লাগে তাৰ কাৰণে আমি প্ৰথমতে এটা কাম কৰিম
তাৰ কাৰণে আমি প্ৰথমতে এটা কাম কৰিম এই প্ৰপোৰ্শনেল চিনডালক সমান চিনলৈ কনভাৰ্ট কৰিম তেতিয়া প্ৰপোৰ্শনেলি এটা কনস্ট্যান্ট ইন্ট্ৰোডিউস কৰিব লাগিব লেটস সাপোজ k আৰু এটো হ'ব l টু দি পাৱাৰ x m টু দি পাৱাৰ y g টু দি পাৱাৰ z আৰু এটোক আমি ইকুৱেশ্যন 1 বুলি কম এডখলৈকে সকলো বুজি পাইছানে এনি ডাউট ইয়াত k টো কি হয় প্ৰপোৰ্শনেলি কনস্ট্যান্ট হয় ইয়াত k টো কি হয় প্ৰপোৰ্শনেলি কনস্ট্যান্ট হয় লিখিবা where k is a proportionally where k is dimensionless proportionally constant where k is dimensionless constant dimensionless proportionality constant dimensionless proportionality constant and xyz bu ki hoy exponent hoy and x comma y and z are the exponent এনেকুৱা ধৰণৰ সেম কোৱেশ্চন মই আগৰ ক্লাছত কৰাইছো সেইকাৰণে মই ইমান ষ্টাৰ্টিং অফ বুজোৱা নাই এডখলৈকে নিশ্চয় বুজি পাইছা yes or no ইমান দীঘল নিলিখি according to question লিখিলে হ'ব না হ'ব তেনেকৈ লিখিলে হ'ব প্ৰিন্সিপল অফ হোমোজেনিটি টো আকৌবা বুজাই দিবচোন প্ৰিন্সিপল অফ হোমোজেনিটিত বেলেগ একো কথা নাই কোনো এটা ফিজিক্যাল ৰিলেচনৰ প্ৰতিটো টাৰ্মৰ ডাইমেনশন ইকুৱেল হয় ঠিক আছে কোনো এটা ফিজিক্যাল ৰিলেচন দিয়া আছে তাত বোথ সাইডৰ লেফট হ্যান্ড সাইডে থকা আৰু ৰাইট হ্যান্ড সাইডে থকা বোথ সাইডৰ টাৰ্মৰ ডাইমেনশন ইকুৱেল হয় বা হ'ব আৰু তাকে আমি প্ৰিন্সিপল অফ হোমোজেনিটি অফ ডাইমেনশন বুলি কওঁ ওকে গতিকে এডখলৈকে নিশ্চয় বুজি পাইছা এতিয়া মেইন আমাৰ টাস্কটো কি x y z ৰ ভ্যালু উলিওৱা গতিকে আমি বোথ সাইডত কি কনসিডাৰ কৰিব লাগিব ডাইমেনশন কনসিডাৰ কৰিব লাগিব গতিকে লিখিবা বাই কনসিডাৰিং ডাইমেনশনস অন বোথ সাইড বাই কনসিডাৰিং dimensions on both sides we have আমি পাও কি পাম এতিয়া এফালে কি আছে t মানে টাইমৰ ডাইমেনশন কি হয় t হ'ব yes or no t মানে টাইম পিৰিয়ড মানে টাইমৰ ডাইমেনশন কি হ'ব t হ'ব কিন্তু আমি যেতিয়া ডাইমেনশনটো লিখিম সেই এক্সপ্ৰেছনটো m l t তেনেদৰে মানে বস্তুখিনি ৰিপ্ৰেজেন্ট কৰিবলৈ চেষ্টা কৰিম m আছে জানো m ৰ ওপৰত আমি 0 লিখিব লাগিব l আছে জানো নাই l ৰ ওপৰত পাও 0 লিখিব লাগিব আৰু t ৰ ওপৰত পাও কিমান লিখিম 1 লিখিম গতিকে টাইমৰ ডাইমেনশন কি হয় t হয় গতিকে অভাল আমি এইদৰে এক্সপ্ৰেছ কৰিছো is equal to এফালে ইয়াত কি আছে k is a dimensionless constant গতিকে k ৰ কাৰণে কোন ধৰণৰ ডাইমেনশন নাহে নেক্সট আহিব l মানে লেন্থ গতিকে l ৰ কাৰণে ডাইমেনশন l আহিব ওপৰত x লিখিব লাগিব ঠিক একেদৰে ইয়াত m এ কি বুজাইছে মাছৰ ডাইমেনশন কি হ'ব ক্যাপিটেল এটা m হ'ব তাৰ ওপৰত আমি কি লিখিব লাগিব y লিখিব লাগিব ঠিক একেদৰে g এ কি বুজাইছে g এ এচিলেৰেচন ডিউ টু গ্ৰেভিটি গতিকে l t টু দি পাৱাৰ -2 হ'ব তাৰ ওপৰত কি লিখিব লাগিব পাৱাৰ z লিখিব লাগিব এইডখলৈকে নিশ্চয় বুজি পাইছা इतना तक आई थिंक समझ में आ रहा है ऐसे से यस और नो यस सर बुझी पाइছো ओके ভাল কথা ঠিক আছে दिस implies m to the power 0 l to the power 0 t to the power 1 is equal to এটুক আমি এনেকৈ লিখিব পাৰো l to the power x into এটুক আমি লিখিব পাৰো m to the power y এটুক আমি লিখিব পাৰো কি হ'ব l to the power z into t to the power -2 into z পন কৰিলে -2z This implies m to the power 0 l to the power 0 t to the power 1 এতিয়া এফালৰ ইয়াত চোৱা পাৱাৰবোৰ এড হ'ব কাৰণ পুৰণত আছে m ৰ ওপৰত পাৱাৰ কিমান আছে প্ৰথম মই ষ্টাৰ্টিংৰ পৰা লিখা ষ্টাৰ্ট কৰিছো m ৰ ওপৰত পাৱাৰ y আছে আৰু ক'বাত m ইন্ট্ৰোডিউস হৈছে জানো না হোৱা গতিকে m ৰ ওপৰত পাৱাৰ y আহিব ঠিক একেদৰে l ইয়াত আছে আৰু ইয়াত আছে ইয়াত l ৰ ওপৰত পাৱাৰ x আছে ইয়াত l ৰ ওপৰত পাৱাৰ z আছে যেহেতু পুৰণত আছে গতিকে পাৱাৰবোৰ এড হ'ব পাৱাৰবোৰ কি হ'ব এড হ'ব x + z হ'ব কথাটো বুজি পাইছা l ৰ ওপৰত পাৱাৰ ইয়াত x আছে ইয়াত z আছে পাৱাৰবোৰ এড হ'ব ঠিক একেদৰে t ৰ ওপৰত পাৱাৰ ইয়াত কি আছে -2z আছে I think এডখলৈকে বুজি পাইছা নে এনি ডাউট কেনেকৈ সিম্পলিফিকেশন হৈছে বুজি পাইছা নে কেনেকৈ সিম্পলিফিকেশন কৰা হৈছে বুজি পাইছা নে এনি ডাউট ইয়াৰ পিছত আমি কি কৰিব লাগিব both side dimension equate কৰিব লাগিব হয় নে on equating the dimensions on both side ৰ dimension equate কৰিব লাগিব মানে কথাটো কি
মানে কথাটো কি কথাটো স্যাৰ এটো এফালে যেহেতু m ৰ ওপৰত ডাইমেনশন 0 আছে আৰু ইয়াত যেহেতু m ৰ ওপৰত ডাইমেনশন y আছে এটা ইকুৱেল হ'ব মানে y ভ্যালু আমি কিমান পাম 0 পাম দা ভ্যালু অফ y ইজ 0 ঠিক আছে ঠিক একেদৰে ইয়াত l ৰ ওপৰত ডাইমেনশন যেহেতু 0 আছে আৰু ঠিক একেদৰে ইয়াত l ৰ ওপৰত ডাইমেনশন যেহেতু x + z আছে গতিকে এই x + z টো 0 লগত ইকুৱেট হ'ব ঠিক একেদৰে ইয়াত -yz আছে সেই -yz টো 1 ৰ লগত ইকুৱেট হ'ব কথাটো হেতু বুজি পাইছা ৰেসপেক্টেড ডাইমেনশন বু ইকুৱেল কৰিব লাগিব নো ডাউট স্যাৰ ওকে ভাল কথা এটো হলকে বুজি পাইছা ভাল কথা ওকে লিখিবা on equating the dimensions on both sides on equating the dimensions on both sides of dimension যদি ইকুৱেট কৰো এ 0 লগত y টো ইকুৱেট হ'ব yes or no y = 0 হ'ব yes y = 0 the value of y is 0 আমি y ভ্যালু পাই গলো আমাক লাগে কি x y z ৰ ভ্যালু লাগে আমি y ভ্যালু পাই গলো y ভ্যালু 0 হ'ব ঠিক একেদৰে 0 = x + z মানে x + z ৰ ভ্যালু কিমান পাম x + z ৰ ভ্যালু 0 পাম x + z ৰ ভ্যালু 0 লেটস সাপোজ এটো মই ইকুৱেচন a বুলি কৈছো এটো মই ইকুৱেচন a বুলি কৈছো ঠিক একেদৰে 1 = -yz হ'ব that means you can say that -yz = 1 ইয়াৰ পৰা আমি কি পাম z = -1/2 পাম z কিমান পালো -1/2 পালো এডখলৈকে কাবাকে ডাউট আছে নি নো ডাউট স্যাৰ এডখলৈকে ধুনিয়াকে বুজি পাইছো এডখলৈকে কাবাকে ডাউট আছে নি নো ডাউট স্যাৰ এডখলৈকে ধুনিয়াকে বুজি পাইছো হয় না yes স্যাৰ এতিয়া নেক্সট চোৱা y ভ্যালু ওলালে z ভ্যালু ওলালে এতিয়া x ভ্যালু উলিয়াব পাৰিম নি ডেফিনেটলি পাৰিম ইকুৱেচন 1 implies ইকুৱেচন 1 ত z ভ্যালু বাঢ়ি দিয়া x + z জায়গাত কিমান -1/2 = 0 গতিকে এটো কি হ'ব x -1/2 = 0 the value of x is 1/2 the value of x is 1/2 ঠিক আছে এডখলৈকে নিশ্চয় বুজি পালা এতিয়া x ৰ ভ্যালু পাই গলো y ভ্যালু পাই গলো z ৰ ভ্যালু পাই গলো therefore you can say that the value of x is কিমান x ৰ ভ্যালু কিমান 1/2 x ৰ ভ্যালু 1/2 ঠিক একেদৰে y ভ্যালু কিমান 0 আৰু z ৰ ভ্যালু -1/2 এতিয়া এই ভ্যালু কিটা কত বহাব লাগিব ইকুৱেচন 1 ত বহাব লাগিব কাৰণ আমাক ৰিলেচনটো লাগে ন ৰিলেচনটো লাগে ফিজিক্যাল ৰিলেচনটো লাগে ইকুৱেচন 1 ত বহাই দিম গতিকে লিখিবা putting the values of x y z in equation 1 putting the values of x y and z in equation 1 we have আমি কি পাম t আসলে না t k কি আসলে t k into l to the power x x ৰ জায়গাত কিমান আহিব 1/2 m to the power y আসলে না yes m to the power y জায়গাত কি আহিব y জায়গাত 0 আহিব আৰু g to the power z ৰ জায়গাত -1/2 এডখলৈকে নিশ্চয় বুজি পাইছা yes sir পাইছো এডখলৈকে নিশ্চয় বুজি পাইছা yes sir পাইছো এটা তোমালোকে নিশ্চয় এটা কথা জানা a to the power -m is equal to 1/a to the power m জানানে হয় স্যার জানো ক্লাস 9 মানত পঢ়িছিলো হয়নে গতিকে ইয়াত আমি হে প্ৰপাৰ্টি এটা লগাম t is equal to k into l to the power 1/2 আৰু এটা কথা জানা a to the power 0 is equal to 1 হয় যদি হে a ভ্যালু 0 নহয় হয় না নহয় এটো কথাও জানা a to the power 0 ভ্যালু কিমান হয় 1 হয় যদি a ভ্যালু 0 নহয় এতিয়া ইয়াত মাছটো তো কেতিয়াও 0 হ'ব নোৱাৰে ন যেটো পেন্ডুলামত যেটো বল ইউজ কৰিছো বলটো কিবা এটা মাছ থাকিব গতিকে এটো এটা নন জিৰ' কোৱান্টিটি m টো নন জিৰ' কোৱান্টিটি আৰু তাৰ ওপৰত পাও যেহেতু 0 লগাইছা গতিকে ইয়াৰ ভ্যালু কিমান পাবা 1 পাবা ইয়াৰ ভ্যালু কিমান 1 পাবা ঠিক আছে গতিকে 1 টো নিলিখিলে হ'ব আৰু এতিয়া ইয়াত g to the power -1/2 ইয়াক আমি এই প্ৰপাৰ্টিটো লগাই আমি 1/g to the power 1/2 লিখিব পাৰিম নে ডেফিনেটলি পাৰিব স্যাৰ ডেফিনেটলি পাৰিব স্যাৰ একো প্ৰবলেম নাই yes পাৰিম আৰু এটা বস্তু তোমালোকে নিশ্চয় জানা a to the power 1/2 ইয়াক আমি এনেকৈ লিখিব পাৰো √a পাৰোনে এই বস্তুটো জানা না হয় স্যাৰ জানো a to the power 1/2 ক আমি √a লিখিব পাৰিম গতিকে
গতিকে এই বস্তুটো তেন্তে দেখিবলৈ কেনেকুৱা হৈ গ'ল k ইনটু এটো l টু দি পাৱাৰ 1/2 টো কি হ'ব √l হ'ব ইনটু এটো কি হ'ব 1/√g হ'ব গতিকে দিস ইমপ্লাইজ এটো হ'ব t = k ওপৰত হ'ব √l/√l ডিভাইডেড বাই √g হোল √, দিব পাৰো k into √l/g. This is the required expression. This is the required expression. This is the required expression. এটোই হৈছে আমাৰ যেটো উলিয়াব লগিয়া এক্সপ্ৰেশন কাবা কে ডাউট আছে নিকোৱা এই কোৱেশ্চনটো আহি থাকে কিন্তু কাউবা কিবা ডাউট আছে নি এনি ডাউট লাষ্ট নকইবা কোৱা এনি ডাউট লাষ্ট নকইবা Any doubt? No doubt. No doubt যদি next topic লৈ যাম next লিখিবা limitation of dimensional analysis এতিয়া dimensional analysis আমি অলৰেডি এটা ইউজ পঢ়িলো dimensional analysis এটা আমি কি কৰিব পাৰো dimensional analysis এটা কোনটা physical relation correctness চেক কৰিব পাৰো কোনটা physical quantity কাৰণে আমি expression reduce কৰিব পাৰো কিন্তু dimensional analysis ও কিছুমান আমাৰ সীমাবদ্ধতা আছে এতিয়া dimensional analysis ৰ সীমাবদ্ধতা লিখিব লাগে ঠিক আছে এতিয়া যিবোৰ dimensionless quantity হয় সেই dimensionless quantity বোৰ আমি dimensional analysis ৰ পৰা বিচাৰিব নোৱাৰো বা dimensional analysis ৰ সহায়ত আমি dimensionless quantity বোৰ বিচাৰিব নোৱাৰো যিবোৰ quantity dimension নাথাকে সেই quantity বোৰ কাৰণে আমাৰ dimensional analysis টপিকটো applicable নহয় প্ৰথম limitation হেতু yes or no গটিকে হেডিং লগাবা limitation of dimensional analysis এক নম্বৰ লিখিবা dimensionless quantities cannot be determined this method dimensionless quantities cannot determine by this method ঠিক আছে next এতিয়া চোৱা ধৰি লোৱা কোনো এটা ফিজিক্যাল ৰিলেশনত বা ফিজিক্যাল ইকুৱেশনত ট্ৰিগোনোমেট্ৰিক ফাংশন ইনভলভ হৈছে লগাৰিথমিক ফাংশন ইনভলভ হৈছে বা এক্সপোনেনশিয়াল ফাংশন ইনভলভ হৈছে তেনেকুৱা ধৰণৰ ফিজিক্যাল ৰিলেশনৰ ক্ষেত্ৰত আমি ডাইমেনশনাল এনালাইসিস ইউজ কৰিব নোৱাৰো হেতু এটা ইয়াৰ লিমিটেশন মানে যিবোৰ ফিজিক্যাল ৰিলেশনৰ ট্ৰিগোনোমেট্ৰিক ফাংশন লগাৰিথমিক ফাংশন বা এলজেব্ৰিক ফাংশন তেনেকুৱা ধৰণৰবোৰ ইউজ হয় বা তেনেকুৱা ধৰণৰবোৰ আমাৰ এপিয়াৰ হয় তেনেকুৱা ফিজিক্যাল ৰিলেশনৰ ক্ষেত্ৰত বা তেনেকুৱা ক্ষেত্ৰত আমি ডাইমেনশনাল এনালাইসিস ইউজ কৰিব নোৱাৰো ঠিক আছে আমি ডাইমেনশনাল এনালাইসিস ইউজ কৰিব নোৱাৰো গতিকে নেক্সট লিমিটেশনটো 2 নম্বৰটো লিখিব পাৰা this method is not applicable is not applicable this method is not applicable to trigonometric function ঠিক একেদৰে লগাৰিথমিক ফাংশন and exponential function function বৰ বিষয় ক্লাস 11 ৰ ম্যাথমেটিক্সতে পাবা ৰিলেশন এন্ড ফাংশন চেপ্টাৰ exponential function যিবোৰ ফিজিক্যাল ৰিলেশনৰ ট্ৰিগোনোমেট্ৰিক ফাংশন লগাৰিথমিক ফাংশন এক্সপোনেনশিয়াল ফাংশন হেবু ইনভলভ হ'ব তাৰ আমি ডাইমেনশনাল এনালাইসিস ব্যৱহাৰ কৰিব নোৱাৰিম নেক্সট টু লিখিবা 3 নম্বৰ in the case of physical quantities physical quantities which are dependent physical quantities
physical quantities which are dependent upon more than three physical quantities, this method will be difficult. This method will be difficult. Not about class hoise Rocky. In the case of physical quantities which are dependent upon more than three physical quantities, this method will be difficult. Etia so ami dimensional analysis or kono eta physical quantity kane expression uliabo paru ba expression find kobo paru he bikhoy ami already pohilu. Yes or no? Pohilu. Kintu ধৰিলা যেটো ডাইমেনশনাল মানে ফিজিক্যাল কোয়ান্টিটি কাৰণে তুমি এক্সপ্ৰেছন উলিয়াছা হে ফিজিক্যাল কোয়ান্টিটিটো যদি তিনটা বা তিনটাতকৈ বেছি ফ্যাক্টৰ ওপৰত ডিপেন্ড কৰে তিনটা বা তিনটাতকৈ বেছি ফিজিক্যাল কোয়ান্টিটিৰ ওপৰত ডিপেন্ড কৰে তিনটাতকৈ বেছি তিনটা নহলে বা ইমান প্ৰবলেম নহয় তিনটাতকৈ বেছি যদি ফিজিক্যাল কোয়ান্টিটিৰ ওপৰত ডিপেন্ড কৰে তেন্তে এই ডাইমেনশনাল এনালাইসিসৰ দ্বাৰা আমি এই যেটো ৰিলেশন ফাইন্ড কৰো এই প্ৰসেসটো বেছি ডিফিকাল্ট হৈ যায় কি কলো আমি কি কৰিব পাৰো ডাইমেনশনাল এনালাইসিসৰ দ্বাৰা কোনো এটা ফিজিক্যাল কোয়ান্টিটি কাৰণে কি এক্সপ্ৰেছন হ'ব হেতু আমি ফাইন্ড কৰিব পাৰো অলৰেডি আমি আগৰ ক্লাছতো তেনেকুৱা কোৱেশ্চন কৰিছিলো আজি ক্লাছতো জাস্ট কৰিলো এটা কোৱেশ্চন কিন্তু ধৰিলা ফিজিক্যাল কোয়ান্টিটিটো আমাৰ তিনটাতকৈ বেছি ফ্যাক্টৰৰ ওপৰত বা তিনটাতকৈ বেছি ফিজিক্যাল কোয়ান্টিটিৰ ওপৰত ডিপেন্ড কৰিছে তেনে ক্ষেত্ৰত আমাৰ ক্যালকুলেশনটো টান হৈ যায় বা এই প্ৰসেসটো ডিফিকাল্ট হৈ যায় এই কোৱেশ্চনটোৰ ক্ষেত্ৰত আমি টাইম পিৰিয়ড ক্যালকুলেট কৰিছিলো এই কোৱেশ্চনটোৰ ক্ষেত্ৰত টাইম পিৰিয়ড ক্যালকুলেট কৰোতে টাইম পিৰিয়ড কেটা ফ্যাক্টৰৰ ওপৰত ডিপেন্ড কৰিছিলে তিনটা এটা দুটা তিনটা হয় না আৰু ইয়াৰ ক্ষেত্ৰত আমি ধুনিয়াকে ক্যালকুলেশন কৰি টাইম পিৰিয়ডৰ কাৰণে এটা এক্সপ্ৰেছন উলিয়াব পাৰিলো ধৰিলো এই টাইম পিৰিয়ডটো ধৰিলো চাৰিটা ফ্যাক্টৰৰ ওপৰত যদি হে ডিপেন্ড কৰিলে হয় বা ধৰিলো এই টাইম পিৰিয়ডটো ধৰিলো পাঁচটা ফ্যাক্টৰৰ ওপৰত যদি ডিপেন্ড কৰিলে হয় তেতিয়া এই প্ৰসেসটো খালি ডিফিকাল্ট হলেতেন কথাটো বুজি পাইছা এনেকুৱা এটা ফিজিক্যাল কোয়ান্টিটি আছে হেতু ধৰিলো চাৰিটা ফ্যাক্টৰৰ ওপৰত ডিপেন্ড কৰে পাঁচটা ফ্যাক্টৰৰ ওপৰত ডিপেন্ড কৰে তেনে ক্ষেত্ৰত আমাৰ এই ডাইমেনশনাল এনালাইসিসৰ দ্বাৰা বা মানে এনেদৰে এক্সপ্ৰেছন উলিওৱা কামটো বহুত ডিফিকাল্ট হৈ যায় বুজি পালা समझ में आ गया any doubt you can ask me মোক খুদিব পাৰা any doubt কাৰোবাৰ কিবা ডাউট আছে নি পালু সা তনয়া কৈছে পালু পিয়াংশে কৈছে নো ডাউট ওকে ঠিক আছে ভাল কথা তেন্তে আৰু দুই এটা কোৱেশ্চন কৰো নহয় জানো অলমোস্ট চেপ্টাৰটো শেষে আৰু পঢ়াবলৈ বেলেগ একো নাই ইয়াত কি কৈছে চ দা ৰিফ্ৰেক্টিভ ইনডেক্স মানে প্ৰতিসৰণাংক হা ক্লাস 10 ৰ পোহৰ চেপ্টাৰটোত পঢ়িছো না আমি প্ৰতিসৰণাংক The refractive index of a medium is found to vary with the wavelength lambda as mu is equal to a plus b divided by lambda square. মানে কোনো এটা মাধ্যমৰ প্ৰতিসৰণাংক আমাৰ ওয়েভলেন্থৰ ওপৰত ডিপেন্ড কৰে বুলি কৈছে ওয়েভলেন্থৰ লগত চেঞ্জ হয় বুলি কৈছে কেনেদৰে চেঞ্জ হয় এই এক্সপ্ৰেছনটোৰ মতে চেঞ্জ হয় বুলি কৈছে ইয়াত মিউৱে মাধ্যমটো প্ৰতিসৰণাংক বুজাইছে a এটা কনস্ট্যান্ট আৰু b ডিভাইডেড বাই lambda স্কয়াৰ lambda কি বুজাইছে ওয়েভলেন্থ বুজাইছে গতিকে কোনো এটা মাধ্যমৰ প্ৰতিসৰণাংকটো তৰংগদৈৰ্ঘ্য পোহৰৰ তৰংগদৈৰ্ঘ্যৰ ওপৰত ডিপেন্ড কৰে বুলি কৈছে হোৱাট আৰ দা ডাইমেনশনস অফ a and b a আৰু b ডাইমেনশন কি হ'ব আমি ক'ব লাগে a আৰু b ডাইমেনশন আমাৰ কি হয় আমি ক'ব লাগে a আৰু b ডাইমেনশন কি হয় ক'ব লাগে পাইবা কোনে পাইবা হাত ডাঙৰ কোনে পাইবা এই কোৱেশ্চনটো কোনে পাইবা আকৌ মই আপোনাক কোৱেশ্চনটো বুজাই দিছো এটা মাধ্যম আছে মাধ্যমৰ প্ৰতিসৰণাংক মানে কেনেকৈ গম পায় ধৰিলা এটা মাধ্যমৰ প্ৰতিসৰণাংক আমি বেলেগ এটা মাধ্যমৰ সাপেক্ষে উলিয়াব পাৰো ধৰিলা কাঁচৰ টুকুৰা এটা লৈছা পোহৰ ধৰিলা বায়ুৰ পৰা আহি কাঁচৰ টুকুৰাটো সোমাইছে তেতিয়া বায়ু সাপেক্ষে আমি কি কৰিব পাৰো কাঁচৰ টুকুৰাটো প্ৰতিসৰণাংক ক্যালকুলেট কৰিব পাৰো ক্লাস 10 ত পঢ়ি আহিছো কেনেকৈ ক্যালকুলেট কৰিব লাগে ওপৰত কনসিডাৰ কৰিব লাগিব
বায়ুত পোহৰৰ দুটি ডিভাইডেড বাই তলত কনসিডাৰ কৰিব লাগিব কাছত পোহৰৰ দুটি হয় না নহয় গতিকে কোনো এটা মাধ্যম আছে মাধ্যমটো প্ৰতিসৰাংক আৰু মাধ্যমটোৰ প্ৰতিসৰাংক কাৰ সাপেক্ষে ক্যালকুলেট কৰিছে এটো যদি কৈ নিদিয়ে তেতিয়া বাই ডিফল্ট আমি বায়ু সাপেক্ষে ক্যালকুলেট কৰিছো বুলি কনসিডাৰ কৰিব লাগিব ঠিক আছে এটা মাধ্যম আছে তেনে মাধ্যমটো তেনে প্ৰতিসৰাংকটো মিউ বুলি কৈছে গতিকে প্ৰতিসৰাংক ফৰ্মুলা কি হ'ব ওপৰত হ'ব শূন্যত পোহৰ দুটি বা বায়ুত পোহৰ দুটি ডিভাইডেড বাই তলত হ'ব মাধ্যমত পোহৰ দুটি ইয়েস অ নো গতিকে প্ৰতিসৰাংক ফৰ্মুলাটো মই কৈ দিছো তাৰ দ্বাৰা তোমালোকৰ এটা বহুত পৰিমাণে তোমালোকৰ হেল্প হ'ব প্ৰতিসৰাংক ফৰ্মুলাটো দ্বাৰা সেইকাৰণে মই কৈ দিলো প্ৰতিসৰাংক ফৰ্মুলাটো কি হ'ব মিউ ইজ ইকুৱেল টু ওপৰত হ'ব শূন্যত পোহৰ দুটি মানে স্পীড অফ লাইট ইন ভেকুৱাম ডিভাইডেড বাই কি হ'ব বা স্পীড কোৱা ভেলোসিটি কোৱা একে কথা মিউ ইজ ইকুৱেল টু কি হ'ব ভেলোসিটি অফ লাইট ইন ভেকুৱাম ডিভাইডেড বাই ভেলোসিটি অফ লাইট ইন ডেট মিডিয়াম যেটো মিডিয়ামত তুমি মিডিয়ামৰ প্ৰতিসৰাংক ক্যালকুলেট কৰিছা হে মিডিয়ামটোত কনসিডাৰ কৰিব লাগিব ঠিক আছে এডখলৈকে বুজি পাইছা পাইবা নোৱাৰা মই তোমালোকক কৈ দিলো আকৌ মই আৰু এটা হিন্স দি দিছো প্ৰতিসৰাংকৰ ক্লাস 10 ত তোমালোকে পঢ়োতে প্ৰতিসৰাংক এখন টেবুল আছিল হিয়াৰ প্ৰতিসৰাংক আমুক কেৰাচিনৰ প্ৰতিসৰাংক আমুক তেনেকে এখন টেবুল আছিল টেবুলখনত ভ্যালুবোৰ মনত আছে নিব ধৰিলা আমাৰ কোৱেশ্চনটা আছিল হিয়াৰ প্ৰতিসৰাংক 1.33 ইয়াৰ অৰ্থ কি তেনেকে ক্লাস 10 ত এটা কোৱেশ্চনো আছিল ঠিক আছে হয় না কোনো এটা মাধ্যমৰ প্ৰতিসৰাংক ধৰিলা 1.33 বা কোনো এটা মাধ্যমৰ প্ৰতিসৰাংক 2.45 প্ৰতিসৰাংক বেসিক্যালি কি পায় এটা ভ্যালু পায় এটা নিউমেৰিকেল ফিগাৰ পায় এটা নাম্বাৰ পায় বেসিক্যালি হিয়াৰ প্ৰতিসৰাংক 1.33 এনেকে লিখো ন তাৰ লগত কিবা ইউনিট লিখো জানো নিলিখো প্ৰতিসৰাংক সদায় এটা ভ্যালু হয় নিউমেৰিকেল ভ্যালু এটা কনস্ট্যান্ট হয় আৰু কনস্ট্যান্ট হলে ধৰিলা হিয়াৰ প্ৰতিসৰাংক বুলি কৈছো কোনো এটা মাধ্যমৰ প্ৰতিসৰাংক সদায় আমি কি পাম এটা নাম্বাৰ পাম কোনো এটা মাধ্যমৰ ৰিফ্ৰেক্টিভ ইনডেক্স সদায় কি হ'ব এটা নাম্বাৰ হ'ব নাম্বাৰ হলে বেসিক্যালি ডাইমেনশন থাকিব জানো নেথাকে নাম্বাৰ হলে ডাইমেনশন থাকিব জানো নেথাকে গতিকে এই মিউটো কি হয় ডাইমেনশনলেস কোয়ান্টিটি হয় মিউটো কি হয় ডাইমেনশনলেস কোয়ান্টিটি হয় এটো ডাইমেনশনলেস হ'ব কেলে হ'ব কাৰণ মিউ ইজ ইকুৱেল টু ওপৰত কি আহিব ভেলোসিটি অফ লাইট ইন কি velocity of light in vacuum divided by velocity of light in medium গতিকে মিউ ইজ ইকুৱেল আমি কিবা এটা নাম্বাৰ পাম ন নাম্বাৰ পাম ধৰিলা হিয়াৰ প্ৰতিসৰাংক 1.33 ইয়েস অ নো গতিকে মিউ মানে কি প্ৰতিসৰাংক মানে কি এটা নাম্বাৰ বেসিক্যালি হে নাম্বাৰটো কি হয় এটো মিডিয়ামটোৰ ওপৰত ডিপেন্ড কৰিব গতিকে মিউ যেহেতু এটা নাম্বাৰ গতিকে মিউ ডাইমেনশন থাকিব জানো নেথাকে গতিকে মই তোমালোকক এটা হিন্স দি দিলো মিউ ইজ এ ডাইমেনশনলেস কোয়ান্টিটি গতিকে এ ডাইমেনশন কি হ'ব তোমালোকে মোক কোৱা বি ক'ব নালাগে বাৰু তোমালোকে মোক এ ডাইমেনশন কি হ'ব এটো কৈ দিয়া এ ডাইমেনশন কি হ'ব এটো কোৱা কোনে ক'ব পাৰা চাম এটা চকলেট দিম জুনে ক'ব পাৰা চকলেট দিম স্যাৰ নেট ভাল নহয় পিছত ভিডিওটো চাব পাম না পাবা ডেফিনেটলি এপত এটো ষ্ট'ৰ হৈ থাকে এটো ডাইমেনশনলেস হয় ঠিক আছে আৰু এটা কথা জানো এটো এটা ফিজিক্যাল ৰিলেশন হয় গতিকে প্ৰতিটো টাৰ্মৰ ডাইমেনশন সেম হ'ব গতিকে মিউ ডাইমেনশন যিমান হ'ব এ ডাইমেনশন হিমান হ'ব হয় না নহয় গতিকে আমি এটা কথা গম পালো মিউ ইজ এ ডাইমেনশনলেস কোয়ান্টিটি গতিকে এও ডাইমেনশনলেস কোয়ান্টিটি হ'ব এও কি হ'ব ডাইমেনশনলেস কোয়ান্টিটি হ'ব গতিকে এ ডাইমেনশন লিখিলে কি হ'ব m টু দি পাৱাৰ 0 l টু দি পাৱাৰ 0 t টু দি পাৱাৰ 0 that means dimensionless quantity বুজি পালা समझ में आ गया यस প্ৰিয়াংশে ক'ব পাৰিছা ধৈৰ্যটিয়ে ক'ব পাৰিছা ভাল কথা গুড ওকে solution here ইয়াত মিউক আমি কেনেদৰে ইন্ট্ৰোডিউস কৰিব পাৰো মিউ ইজ ইকুৱেল টু ভেলোসিটি অফ লাইট ইন ভেকুৱাম মানে শূন্য ভেলোসিটি অফ লাইট ইন ভেকুৱাম মানে শূন্য অৱস্থা কথা কোৱা হৈছে divided by velocity of light in medium velocity of light in medium আৰু এটো কি হ'ব সদায় এটা নাম্বাৰ হ'ব এটো কি হ'ব এটা নাম্বাৰ হ'ব ডাইমেনশনলেস নাম্বাৰ you can say that dimensionless number এটো খলৈকে নিশ্চয় বুজি পাইছা s আমাৰ ইয়াত ৰিলেশনটো কি দিয়া আছে mu is equal to a plus b divided by lambda square গতিকে mu dimension আৰু a dimension same হ'ব therefore a must be dimensionless যেহেতু mu dimensionless a dimensionless হ'ব therefore a must be dimensionless
এইডোখৰলৈকে নিশ্চয় বুজি পাইছা ঠিক একেদৰে মই কৈছো প্ৰতিটো টাৰ্মৰ ডাইমেনশ্যন সেম হ'ব এইটো লগত এইটো ডাইমেনশ্যন সেম হ'ব মানে প্ৰতিটো টাৰ্মৰ ডাইমেনশ্যন সেম হ'ব গতিকে এই টাৰ্মটো ডাইমেনশ্যন মিউ লগত সেম হ'ব হয় নে মানে অভাল এই গোটেই টাৰ্মটো কি হ'ব ডাইমেনশ্যনলেছ হ'ব গোটেই টাৰ্মটো কিন্তু মই তাৰ পৰা এইটো কথা ক'ব নোৱাৰো যে বি ডাইমেনশ্যনলেছ হ'ব সেইটো আমি চেক কৰিব লাগিব দেই ইয়াত এই গোটেই টাৰ্মটো ডাইমেনশ্যনলেছ হ'ব কিন্তু ইয়াৰ পৰা এইটো কথা ক'ব নোৱাৰো যে বি টো ডাইমেনশ্যনলেছ হ'ব ঠিক আছে এন লিখিব পাৰা এন এই ৰিলেশ্যনটোৰ পৰা বাই প্ৰিন্সিপল অফ হোমোজেনিটি ইউ কেন সে দ্যাট মিউ ডাইমেনশ্যন যিমান হ'ব এই টাৰ্মটো ডাইমেনশ্যনো সিমান হ'ব গতিকে ইউ কেন সে দ্যাট ডাইমেনশ্যন অফ মিউ ইজ ইকুৱেল টু ডাইমেনশ্যন অফ কি হ'ব বি ডিভাইডেড বাই লেমডা স্কয়াৰ এইডোখৰলৈকে নিশ্চয় বুজি পাইছা इतना तक समझ में आ रहा है ইয়াৰ তলত একেটা আছে বুলি ভাবি বজ্ৰপন কৰি দিয়া বজ্ৰপন কৰিলে কি হ'ব এইটো ডাইমেনশ্যন অফ বি ইজ ইকুৱেল টু ডাইমেনশ্যন অফ মিউ ইনটু ডাইমেনশ্যন অফ লেমডা স্কয়াৰ এইডোখৰলৈকে নিশ্চয় বুজি পাইছা ইয়েছ স্যাৰ পাইছো হয় না বজ্ৰপন কৰিছো বেলেগ একো কৰা নাই ওকে বি ডাইমেনশ্যন লাগে এতিয়া মিউ কি গম পালো মিউ ইজ এ ডাইমেনশ্যনলেছ কোৱান্টিটি গতিকে মিউ ডাইমেনশ্যন এইটো হ'ব হয় নে হয় স্যাৰ lambda কি হয় lambda is a length lambda denotes wavelength এক প্ৰকাৰ length হলে ডাইমেনশ্যন কি হ'ব length হলে ডাইমেনশ্যন কি হ'ব l হ'ব ওপৰত স্কয়াৰ আছে কাৰণে l স্কয়াৰ হ'ব অভাল এটা পুৰণত আছে গতিকে অভাল এটো সিম্পলিফাই কৰিলে কি হ'ব b ডাইমেনশ্যন কি হ'ব m to the power 0 l square t to the power 0 অভাল ক'ব গলে l square মানে b डायमेंशन ये तो पालो समझ में आ गया एनी डाउट Any doubt? तू होगा जरा पागल No doubt, sir. No doubt. মজা ভাল কথা Next question. Check the dimensional consistency of the following equation. ইয়াত কিছুমান ইকুৱেশ্যন দিয়া আছে ইকুৱেশ্যনবোৰ ডাইমেনশ্যনেল কনসিস্টেন্সি চেক কৰিব লাগে ইয়াৰ ডাইমেনশ্যনেল কনসিস্টেন্সি কেনেকৈ চেক কৰিব পাৰো প্ৰতিটো টাৰ্মৰ ডাইমেনশ্যন যদি ইকুৱেল হয় দ্যাট মিন্স ইউ ক্যান সে দ্যাট দিস ইকুৱেশ্যন ইজ ডাইমেনশ্যনেলি কাৰেক্ট হয় না নহয় হয় প্ৰতিটো টাৰ্মৰ ডাইমেনশ্যন উলিয়াই চাব পাৰা পাইবানে এইকেইটা কুৱেশ্যন পাইবানে এইকেইটা পাইব লাগে Real cuff, sir, please help me. কি help কৰিব লাগে real cuff? এইটো মই কৰাই দিছিলো প্ৰথমটো কৰাই দিছিলো সেকেন্ডটো আই থিংক কৰাই দিছিলো নি প্ৰথমটো কৰাই দিছিলো মোৰ মনত আছে এক নম্বৰটো মোৰ মনত আছে মই থিওৰি ক্লাছত কৰাই দিছিলো হিয়াৰ আমি প্ৰতিটো টাৰ্মৰ ডাইমেনশ্যন উলিয়াম ইউ ডাইমেনশ্যন উলিয়াম সো ভি ডাইমেনশ্যন উলিয়াম ভি ইজ এ ভেলোসিটি ফাইনেল ভেলোসিটি হয় না নহয় ফাইনেল ভেলোসিটি এক প্ৰকাৰ ভেলোসিটি ডাইমেনশ্যন l t to the -1 হ'ব মই মনত ৰাখিব কৈছিলো u ইজ এ ইনিশিয়াল ভেলোসিটি এক প্ৰকাৰ ভেলোসিটি হয় ডাইমেনশ্যন l t to the -1 হ'ব ঠিক একেদৰে at কি বুজাইছে কি বুজাইছে a এক্সিলাৰেশন ডাইমেনশ্যন l t to the -2 হ'ব t এট টাইম বুজাইছে t হ'ব গতিকে অভাল সিম্পলিফাই কৰিলে এটো ডাইমেনশ্যন কিমান পাম l t to the -1 এটো কোৱেশ্চন সেম টু সেম মই কৰাইছিলো হয় না নহয় গতিকে লিখিব পাৰা since the dimensional formula for u v and at are same since the dimensional formula for u v and at are same hence the given relation equation is dimensionally correct hence the given
hence the given equation is dimensionally correct. নহলে এডুকেশন আৰু এক ধৰণে কৰিব পাৰিলা হয় তুমি লেফট হ্যান্ড সাইডৰ ডাইমেনশন উলিবা আৰু ৰাইট হ্যান্ড সাইডৰ ডাইমেনশন উলিবা দুইটা ডাইমেনশন অবিয়াসলি সেম হ'ব গতিকে ডাইমেনশনালি কাৰেক্ট বুলি ক'ব পাৰিবা ইয়েছ ন ইয়াত তুমি আৰু এটা কাম কৰিব পাৰিলা হয় লেফট হ্যান্ড সাইডৰ ডাইমেনশন উলিবা ৰাইট হ্যান্ড সাইডৰ ডাইমেনশন উলিবা দুটা মানে দুটা সাইডৰ লেফট হ্যান্ড সাইডৰ ৰাইট হ্যান্ড সাইডৰ ডাইমেনশন সেম হ'ব গতিকে ইউ ক্যান সে দ্যাট দিস ইজ ডাইমেনশনালি কাৰেক্ট তেনেকৈ ক'ব পাৰা হ'ব নেক্সট 2 নম্বৰ Here, 2 নম্বৰৰ ক্ষেত্ৰত আমাৰ কি দিয়া আছে s = ut + half of at square প্ৰথম s ৰ ডাইমেনশন উলিয়াম s এ কি বুজাইছে ডিসটেন্স বা ডিসপ্লেসমেন্ট ডাইমেনশন কি হ'ব l হ'ব নেক্সট টার্মটো কি আছে নেক্সট টার্মটো হৈছে তোমাৰ ut ডাইমেনশন উলিয়াব লাগিব এতিয়া ut u এ কি বুজাইছে ভেলোসিটি l t to the -1 t এ টাইম গতিকে অভাল এটুক তুমি এনেকে লিখিব পাৰা l t to the power -1 + 1 গতিকে অভাল l t to the power 0 মানে l হ'ব ঠিক আছে নেক্সট টার্মটো কি আছে half of at square half of at square half মানে কি half is a dimensionless quantity dimension না থাকে a মানে acceleration l t to the power -2 হ'ব t square মানে t square হ'ব dimension গতিকে এটো কি হ'ব l t to the power -2 + 2 that means l t to the power 0 that means dimension l হ'ব গতিকে লিখি দিম since the dimensional formula for since the dimensional formula for s, ut and half of at square are same. Hence the given relation hence the given equation is hence the given equation is dimensionally correct গতিকে আমি ক'ব পাৰো এটো কি হ'ব ডাইমেনশনালি কারেক্ট হ'ব ওকে নেক্সট তো কি দিছে v স্কয়ার মাইনাস u স্কয়ার ইকুয়াল টু টুৱাইস as 3 নম্বরে কি দিছে v স্কয়ার মাইনাস u স্কয়ার ইকুয়াল টু টুৱাইস as গতিকে আমি প্রথম v স্কয়ার ডাইমেনশন উলিয়াম v স্কয়ার মানে l t to the power -1 উপৰত হোল স্কয়ার গতিকে এটো হ'ব l স্কয়ার t to the power -2 হ'ব তারপর u স্কয়ার u is also a velocity dimension same হ'ব l square t to the power -2 ঠিক একেৰে দেন v স্কয়ার minus u স্কয়ার ইকুয়াল টু টুৱাইস as আসলে ন টুৱাইস as yes 2 is a dimensionless quantity but a dimension থাকিব l to the power -1 s ৰ dimension থাকিব l l t to the power -2 হ'ব acceleration ন s ৰ dimension l হ'ব গতিকে এটো হ'ব l square t to the power -2 since the dimensional formula for v square u square and twice as are same hence the given equation is dimensionally correct hence the given equation is dimensionally correct বুজি পালা
Yes sir, easy হয়, easy এনেকুৱা ধৰণৰ কোৱেশ্চন কিন্তু আহে। আৰু কোৱেশ্চন কৰিবা নে? ভাল লাগিছে নে? চেপ্টাৰটো খতম। এই কুৱেশ্যনটো পাৰিবা নি? স্কুলত বা কলেজত এনেকুৱা ধৰণৰ কুৱেশ্যন কৰাইছেনে? বা টেষ্ট আহিছে নি? দ্য ভাণ্ডাৰৱাল ইকুৱেশ্যন ফৰ এ গেছ, মানে গেছ ইকুৱেশ্যন, এইটো তোমালোকে পাৰ্টটোত পঢ়িবলৈ পাবা, প্ৰীতম ছাৰে পঢ়াব। P plus A divided by V square into V minus B is equal to RT. R is a gas constant. Determine the dimension of A and B. Hence write the SI unit of A and B. A আৰু B দুটা কোৱান্টিটি হয়, এই কোৱান্টিটি কেইটা ডাইমেনশন কিমান হ'ব আমি ক'ব লাগে। সেকেন্ড নেক্সট ক'ব লাগে ইয়াৰ ইউনিট কি হ'ব এইটো আমি ক'ব লাগে। ইয়াৰ ইউনিট কি হ'ব আমি ক'ব লাগে। এইটো পাৰিবা নি? কোৱা, মই কৈ দিম বাৰু, এইটো পাৰিবা নি? এইটো পাৰিবা নি? तू होगा जरा पागल तूने मुझको है सुना। পাৰিম স্যাৰ, পাইছো জেই মেন্সৰ কুৱেশ্যন এইটো। ওকে, ইয়েছ, জেই মেন্সৰ কুৱেশ্যন। যেটা বুলি মেন্সৰ কুৱেশ্যনো কৰিব পাৰিবা, ঠিক আছে, মই যিখিনি কনচেপ্ট পঢ়ালো। ইয়াত চোৱা, আমি এটা কথা জানো, ডাইমেনশ্যনেলি সিমিলাৰ কোৱান্টিটিবোৰহে আমি যোগ বিয়োগ কৰিব পাৰো। ডাইমেনশ্যনেলি সিমিলাৰ কোৱান্টিটিবোৰহে আমি কি কৰিব পাৰো? যোগ বিয়োগ কৰিব পাৰো। ইয়াত এইটো চোৱা, এইটোত এই পি আৰু এইটো এড হৈ আছে, গতিকে পি ডাইমেনশ্যন আৰু এই টাৰ্মটো ডাইমেনশ্যন ইকুৱেল হ'ব লাগিব, কাৰণ আমি এটা কথা গম পাওঁ, ডাইমেনশ্যনেলি সিমিলাৰ কোৱান্টিটিবোৰহে এড বা সাবট্ৰেক্ট কৰিব পাৰি। অলৰেডি জাকিৰ ছাৰে তোমালোকক পঢ়াইছে, হয় নে নহয়? ডাইমেনশ্যনেলি সিমিলাৰ টাৰ্মবোৰহে যোগ বিয়োগ কৰিব পাৰি। গতিকে ইয়াত যিহেতু এই দুটা টাৰ্ম যোগ হৈ আছে, পি ডাইমেনশ্যন আৰু এইটো টাৰ্মৰ ডাইমেনশ্যন সেম হ'ব লাগিব। ঠিক একেদৰে ইয়াত এইকেইটা সাবট্ৰেক্ট হৈ আছে, ভি ডাইমেনশ্যন আৰু বি ডাইমেনশ্যন সেম হ'ব লাগিব। চিম্পল চিম্পল। এতিয়া এইটো টান হৈ গ'ল নি? নহয়, হয়নে? এইখিনি কথা মই কৈছিলো নে? কৈছিলে ছাৰ, কৈছিলে, সেইখিনি কথা কৈছিলে। গতিকে সেই লাইনটো লিখি ল'ব পাৰা, মই যিটো কথা ক'লো, ডাইমেনশ্যনেলি সিমিলাৰ কোৱান্টিটিবোৰহে এড বা সাবট্ৰেক্ট কৰিব পাৰি। Since dimensionally similar quantities can be added or subtracted. Since dimensionally similar quantities can be added or subtracted. Therefore আমি কি ক'ব পাৰো? ইয়াত এই পি ডাইমেনশ্যন আৰু এই টাৰ্মটো ডাইমেনশ্যন সেম হ'ব। ডাইমেনশ্যন অফ পি ইজ ইকুৱেল টু ডাইমেনশ্যন অফ এ ডিভাইডেড বাই ভি স্কয়াৰ। আই থিংক এইডোখৰলৈকে নিশ্চয় বুজি পাইছা? হয় ছাৰ, পাইছো, ইয়েছ। এতিয়া পি তলত একেটা আছে বুলি ভাবি ক্ৰছ মাল্টিপ্লাই কৰি দিয়া। গতিকে ডাইমেনশ্যন অফ এ ইজ ইকুৱেল টু কি হ'ব? ডাইমেনশ্যন অফ পি, ইয়াৰ তলত একটা আছে বুলি ভাবিলে একৰ লগত এইটো পূৰণ হ'ব, এইটোৰ লগত এইটো পূৰণ হ'ব। এই পি ডাইমেনশ্যন আৰু ভি স্কয়াৰ ডাইমেনশ্যন, হয়। পি এ কি বুজাইছে? প্ৰেছাৰ ডাইমেনশ্যন জানো নি? হয়, আমি পঢ়িছিলো। হয়তো বহুতে ডাইৰেক্ট মনত ৰাখিছা, বহুতে মনত ৰখা নাই। মনত নৰখাসকলে কিনাত উলিয়াই ল'ব পাৰা। প্ৰেছাৰ ফৰ্মুলাটো কি আছিলে? F/A। গতিকে প্ৰেছাৰ ডাইমেনশ্যন কি হ'ব? মাছ ফ'ৰ্চৰ ডাইমেনশ্যন কি হয়? M (T⁻²). এৰিয়াৰ ডাইমেনশ্যন কি হয়? এৰিয়া ডাইমেনশ্যন L স্কয়াৰ। গতিকে এটা L কটাকটি যাব, এইটো হ'ব M L⁻⁻1 T⁻²। এইটো হৈছে প্ৰেছাৰ ডাইমেনশ্যন। M L⁻⁻1 T⁻²। এইটো ভলিউমৰ ডাইমেনশ্যন কি হয়? L³ হয়। ভলিউমৰ ডাইমেনশ্যন কি হয়? L³। This implies এইটো M, এইটো -1 + 3, -1 + 3, এইটো হ'ব 2 হ'ব।
L t to the power 2 L over power 2 etu t over power minus 2 মই এটা ভুল কৰিছো নি ইয়াত স্যাৰ কৰিছে আপুনি ভুলটা ভলিউমৰ ডাইমেনশন L কিউব কিন্তু ওপৰত স্কয়াৰ আছে ন হয়নে সেইটো আপুনি ভুল কৰিছিল আকৌ এবাৰ কৈছো ভলিউমৰ ডাইমেনশন L কিউব ওপৰত স্কয়াৰ আছে ন গতিকে এটো কি হ'ব m L t to the power minus 1 t to the power minus 2 এটো হৈলৈকে ঠিকে আছে এটো হ'ব L 6 হ'ব এটো কাৰণ ওপৰ পাৱাৰবোৰ মাল্টিপ্লাই হ'ব ন গতিকে a ডাইমেনশন আমি কি পালো a ডাইমেনশন পালো m ইয়াত -1 + 6 এটো 5 হ'ব l ওপৰত পাৱাৰ 5 t ওপৰত পাৱাৰ -2 মই অথনি কমেন্ট সেকশনত দেখিছিলো বহুতে লিখিছে পাৰিছে এটোৱে লিখিছে নিট পিৱাইকিউ বুলি কৈছে ওকে মই নকা পিৱাইকিউ কাম চিনা নকৰা तू होगा ज़रा पागल तूने मुझको है सुना कैसे तूने यानी कहा मैं सब सुना दिन भर तू आना दोनों मिल जाए शामों की तरह ये मोह के धागे तेरी उंगलियों से सा उलझे कहीं तो ना लगे ओके ए डाइमेंशन উলাই গল এতিয়া কাৰ ডাইমেনশন উলিয়াব লাগে বি ডাইমেনশন উলিয়াব লাগে ইয়াতো একে এই দুটা টার্ম সাবট্ৰেক্ট হৈছে দ্যাট মিন্স এই দুটা টার্মৰ ডাইমেনশন সেম হ'ব লাগিব গতিকে বি ডাইমেনশন মুখতে ওলাইছে বি ডাইমেনশন ভি ডাইমেনশন লগত সমান হ'ব দ্যাট ইজ দা ডাইমেনশন অফ বি ইজ এল কিউব হয় না হয় স্যার বইখনৰ তললে যাবা না মই ইখন পেজতে লিখো এম ইয়াৰ পৰা আমি কি ক'ব পাম ডাইমেনশন অফ বি ইজ ইকুৱেল টু সৰি ডাইমেনশন অফ ভি ইজ ইকুৱেল টু ডাইমেনশন অফ বি This implies dimension of B is equal to এটো কি হ'ব L কিউব হ'ব আমি ডাইমেনশন লিখিব লাগে লিখিলো ইয়াত এটা কথা চাবা hence write the SI unit of A and B A আৰু B SI unit টো লিখিব লাগিব গতিকে লিখিবা SI unit of small ta a এর SI unit লিখিব লাগে A ডাইমেনশন কি পাইছা m L to the power 5 t to the power -2 এটো হৈছে a ডাইমেনশন এতিয়া চোৱা এতিয়া ইউনিট লিখোতে হে ডাইমেনশনটো চাবা m এ কি বুজাইছে মাছৰ ৰেসপেক্টত এসআই ইউনিট কি হ'ব মাছৰ ৰেসপেক্টত এসআই ইউনিট হ'ব সা কেজি ওকে ঠিক আছে l এ কি বুজাইছে l এ লেন্থৰ ৰেসপেক্টত এসআই ইউনিট কি হ'ব মিটাৰ ওপৰত পাৱাৰ কিমান দিব লাগিব 5 ওকে স্যাৰ নেক্সট t এ কি বুজাইছে টাইমৰ কাৰণে এসআই ইউনিট কি হ'ব সেকেন্ড কিন্তু তাৰ ওপৰত পাৱাৰ কিমান দিব লাগিব -2 হয় না গতিকে ওভাৰঅল আমি ক'ব পাৰো এ এসআই ইউনিট কি হ'ব কেজি মিটাৰ টু দি পাৱাৰ 5 s টু দি পাৱাৰ -2 s কি বুজাইছে সেকেন্ড ঠিক একেদৰে এসআই ইউনিট অফ বি এসআই ইউনিট কি হ'ব বি ডাইমেনশন l কিউব l এ মাস লেন বুজাই সৰি ঠিক আছে লেন বুজাইছে গতিকে মিটাৰ কিউব হ'ব समझ में आ गया हो गया हमारा काम हो गया समझ में आ गया बोल दो एक बार এটা গান গাব গান গাই থাকিলে হলে আৰু ফিজিক্স কোনে ভাব समझ में आ गया तू होगा जरा पागल तूने मुझको है सुना कैसे तूने यानी कहा तू होगा जरा पागल तूने मुझको सुना Yes sir easy পালো ঠিক আছে ভাল কথা লাস্ট কোয়েশ্চন আজি ক্লাসৰ লাস্ট কোয়েশ্চন yes last question
ইয়াত কি কৈছে ফাইন্ড দ্য ডাইমেনশন অফ a by b in the relation p is equal to a minus x square divided by bt where x is distance t is time and p is space. I think এটো কিবা py কি হয় jw or need কিবা এটা py কি হয় মই কিনা দেব লিখি অনা নহয় নেক্সট ক্লাছত আনিম বাৰু চিন্তা নকৰিবা সেইবোৰ দৰকাৰ নাই মই py কি ইম্পৰ্টেন্ট কোৱেশ্চনে আনো ঠিক আছে কোৱা কোৱা এটো পাইবানে কোৱা এটো পাইবানে না হোমৱৰ্ক দিটো নি ইয়াত a by b a ৰেশিও টু ডাইমেনশন কিমান হ'ব ক'ব লাগে তাৰ কাৰণে প্ৰথমতে আমি a ডাইমেনশন কিমান হ'ব জানিব লাগিব as well as b ডাইমেনশন কিমান হ'ব জানিব লাগিব ইয়াত x এ কি বুজাইছে ডিসটেন্স t এ টাইম p এ প্ৰেসাৰ ওকে পাইবা এটো পাইবা যিসকলে ট্ৰাই কৰিব বিচাৰ ভিডিওটো পজ কৰি ট্ৰাই কৰা যিসকলে ৰেকৰ্ডিংত চাই আছে ইয়াতো এটো এটা এক্সপ্ৰেছন হয় এক্সপ্ৰেছনটো কি p এ প্ৰেসাৰ বুজাইছে ইজ ইকুৱেল টু a minus x স্কয়াৰ ডিভাইডেড বাই bt একদম সিম্পল অপা যদি আমি ভাবো কি ক'ব লাগে a ডাইমেনশন উলিয়াব লাগে b ডাইমেনশন উলিয়াব লাগে হয় স্যাৰ আপুনি ঠিকে কৈছে এটা a ডাইমেনশন উলিয়াবৰ কাৰণে আমি a ইনফৰমেশনটো ইউজ কৰিম ইয়াত a আৰু x স্কয়াৰ কি আছে সাবটেক্সনত আছে a আৰু x স্কয়াৰ সাবটেক্সনত আছে যেহেতু গতিকে a ডাইমেনশন আৰু x স্কয়াৰ ডাইমেনশন মাস্ট বি ইকুৱেল হ'ব লাগিব সেইকাৰণে ইয়াত সাবটেক্সনত ৰাখিব পাইছো ইয়েস অ নো গতিকে a ডাইমেনশন আৰু x স্কয়াৰ ডাইমেনশন মাস্ট বি কি হ'ব লাগিব ইকুৱেল হ'ব লাগিব গতিকে ইউ ক্যান সে দ্যাট ডাইমেনশন অফ a is equal to dimension of x square হ'ব again x এ কি বুজাইছে লেন্থৰ ডাইমেনশন কি হ'ব l স্কয়াৰ হ'ব মানে লেন্থৰ ডাইমেনশন l হয় স্কয়াৰৰ কাৰণে l স্কয়াৰ হ'ব গতিকে a ডাইমেনশন পাই গলো একদম সিম্পল ঠিক একেদৰে আমি যদি গোটেই ৰিলেশনটো ইউজ কৰো গোটেই ৰিলেশনটো ইয়াত কি দিয়া আছে গোটেই ৰিলেশনটো দিয়া আছে p is equal to a minus x square divided by bt হয় নে হয় স্যাৰ গটিকে এ লেফট হ্যান্ড সাইডৰ p ডাইমেনশন যিমান হ'ব এ ৰাইট হ্যান্ড সাইডৰ গোটেই কোৱান্টিটিটোৰ ডাইমেনশন হিমান হ'ব হয় নে হয় স্যাৰ আপুনি ঠিকে কৈছে হয় ঠিক আছে এই দখলৈকে নিশ্চয় বুজি পাইছে এতিয়া আমি যদি অকমান সিম্পলিফাই কৰো এটো যদি আমি সিম্পলিফাই কৰি cos মাল্টিপ্লাই কৰো ইয়াত তলত একেটা আছে বুলি ভাবি যদি cos মাল্টিপ্লাই কৰো তেন্তে আমি কি পাম ডাইমেনশন অফ p ইনটু ডাইমেনশন অফ bt is equal to dimension of a minus x square হয় এই দখলৈকে নিশ্চয় বুজি পাইছা এতিয়া a minus x square ডাইমেনশন যিমানটো হ'ব a ডাইমেনশনো হিমানটোই হ'ব কথাটো বুজি পাইছা সোৱা a minus x square একিটা সাবটেক্সনত আছে a ডাইমেনশন যেটো হ'ব x square ডাইমেনশন একেটাই হ'ব হয় নে হয় আৰু যিহেতু দুটা কোৱান্টিটি আছে কোৱান্টিটি কিটা সাবটেক্ট কৰি যেটো পাম হেতু আমাৰ এগেইন কি হ'ব সেম ডাইমেনশনৰ হ'ব ধৰিলা আমাৰ ইয়াৰ পৰা ইয়ালৈকে ডিসটেন্স 2 মিটাৰ ইয়াৰ পৰা ইয়ালৈকে ডিসটেন্স 5 মিটাৰ এই প্ৰথম ডখৰ ডিসটেন্স ডাইমেনশন l হ'ব দ্বিতীয় ডখৰ ডিসটেন্স ডাইমেনশন l হ'ব যোগ কৰি কিমান পাম 7 মিটাৰ পাম বা বিয়োগ কৰা যোগ কৰা তোমাৰ কথা তাৰো ডাইমেনশন l হ'ব কথাটো বুজি পাইছা ইয়া a ডাইমেনশন আৰু x স্কয়াৰ ডাইমেনশন ইকুৱেল গতিকে a minus x স্কয়াৰ ডাইমেনশনো a ডাইমেনশন বা x স্কয়াৰ ডাইমেনশন লগত ইকুৱেল হ'ব ইয়েস অ নো এটো কথা নিশ্চয় বুজি পাইছা গতিকে এটো আমি এনেকৈ লিখিব পাৰো ডাইমেনশন অফ p into dimension of bt is equal to dimension of a যেহেতু কিনা লিখি দিবা যেহেতু dimension of a is equal to dimension of x square is equal to dimension of a minus x square এটো কিনা লিখি দিবা গতিকে a minus x square ডাইমেনশনক এনেকৈ লিখিব পাৰো এতিয়া চোৱা এটোক আমি এনেকৈ লিখিব পাৰো dimension of p into eto dimension of b into dimension of eto ki hobo t is equal to dimension of a etia ka dimension lage b dimension lage uliya dia this implies dimension of b মই তোমালোকক বুজাবৰ কাৰণে ইমান দীঘল ক্যালকুলেশন কৰিছো এবোৰ তোমালোকে ৰাফকে কৰিলে হ'ব dimension of a divided by এফালে থকা কিটা পূৰণ হৈ যাবগৈ p টো পূৰণত আছে আৰু t সৰি হনত যাবগৈ p আৰু t যাব তলত আহিব dimension of p into dimension of t এতিয়া b ডাইমেনশন কিমান পাম উপৰত a ডাইমেনশন কিমান পালা এটো l স্কয়াৰ উপৰত l স্কয়াৰ আহিব প্ৰেসাৰ ডাইমেনশন অলৰেডি অথনিটো ক্যালকুলেট কৰিছিলা না প্ৰেসাৰ ডাইমেনশন কিমান পাইছিলা
that pressure dimension m l to the power minus 1 t to the power minus 2 etu pressure dimension logote time dimension ki hobo t hobo gotike etu ki palu upot l square dollar palu etu m etu l to the power minus 1 etu ki hobo minus 2 plus 1 etu minus 1 hobo t to the power minus 1 etu ki hobo dimension of b is equal to m to upole jabo go m to the power minus 1 etia l upot power upot 2 ase tolo minus 1 to upole gusi gele plus 1 hobo l to the power 3 hobo t to the power minus 1 to upole gele plus 1 hobo etu hogol b dimension etu ka dimension b dimension গতিকে আমি কি কৰিব লাগে a by b ডাইমেনশন উলিয়াব লাগে a by b ডাইমেনশন উলিয়াব লাগে আমি কি কব বহিখনৰ তললে কন্টিনিউ কৰিবা দেই বহিখনৰ তললে কন্টিনিউ কৰিবা therefore dimension of a by b is equal to আমি লিখিব পাৰো dimension of a divided by dimension of b a dimension কিমান পালা l square আৰু b dimension কিমান পালা m to the power minus 1 l to the power 3 t to the power 1 গতিকে এটো সিম্পলিফাই কৰি লিখিলে কি হ'ব m to উপলে গলে প্লাস হ'ব m to the power 1 l ওপৰত 2 minus 3 t ওপৰত পাৱাৰ minus 1 হ'ব হয় না সিম্পলিফাই কৰিছো সিম্পলিফাই m to the power minus 1 উপলে গলে প্লাস হ'ব এটো 2 minus 3 হ'ব এটো t to the power minus 1 গতিকে ফাইনাল আনসার কিমান পালো m to the power 1 l to the power minus 1 t to the power minus 1 এটো পাইছানে এটো পাইছানে ये आ रहा है आप लोगों का एटू पाइছানে एटू पाइছানে m to the power 1 l to the power minus 1 t to the power minus 1 হয় স্যার এটুৱে হয় হয় স্যার এটুৱে হয় এটু হয় নে নহয় হয় স্যার আপুনি কোৱাতে হয় ঠিক আছে তেন্তে ইয়াৰ লগে লগে চেপ্টাৰ টু থিওৰি দা এন্ড চেপ্টাৰ টু থিওৰি দা এন্ড মানে ওভাৰঅল চেপ্টাৰ টু হে নেক্সট ক্লাছত আমি MCQ question কৰিম কাৰণ তোমালোকৰ 50% question যেহেতু MCQ আহে গতিকে চেপ্টাৰটো পঢ়াইলো বুজাইলো শিকাইলো ইয়াৰ পৰাই যি আহিব আৰু ঠিক আছে গতিকে এই চেপ্টাৰটো বহুত ভালকে পঢ়িছা যদি ডেফিনেটলি ইয়াৰ পৰা যি question না হক ডেসক্ৰিপটিভ question আহক MCQ question আহক সব পাইবা হলো মই এটা ক্লাছত MCQ question কৰাই দিম কাম নে নকৰা তোমালোকে কোৱাচোন লাগিব নে নালাগে স্পেসিফিক এটা ক্লাছত MCQ কৰাম নে নকৰাম নহলে একদম বছৰটো শেষৰ লাষ্টত কৰালে হ'বনি যদিহে তোমালোকে কোৱা স্যাৰ নেক্সট ক্লাছত MCQ কৰাব এটো চেপ্টাৰ ৰিলেটেড তেন্তে MCQ কৰাম CW MCQ ইনক্লুড কৰিম JW কৰিম ঠিক একেদৰে বোৰ্ডৰ MCQ ইনক্লুড কৰিম যদিহে কোৱা স্যাৰ নালাগে নেক্সট চেপ্টাৰ পঢ়াব তাৰ পিছত লাষ্টত MCQ কৰাব তেনেকৈ হ'ব ঠিক আছে চেপ্টাৰ শেষ স্যাৰ ওয়েটৰ ডাইমেনশন কি হ'ব ওয়েট ইজ এ ওয়ান টাইপ অফ ফোর্স গতিকে ফোর্সৰ ডাইমেনশন ওয়েটৰ ডাইমেনশন সেম হ'ব লাগে স্যাৰ লাগিব স্যাৰ মই বেটছত জয়েন হম অহাকালি বাদ বেলেগৰ নাম্বাৰ দি পেমেন্ট কৰিব লাগিব মোৰ মোবাইলত ফোন পে নাই স্যাৰ আপোনাৰ নাম্বাৰটো দিবা মোৰ নাম্বাৰটো হৈছে আমাৰ অফিচিয়েল নাম্বাৰটো হৈছে 8811069813 ইয়াতে পেমেন্ট কৰিলে হ'ল নিশ্চয় তোমালোকে জানা ইয়েস লাগিব স্যাৰ ওকে ঠিক আছে তেন্তে এটা ক্লাছত নেক্সট ক্লাছত আমি এই চেপ্টাৰটোৰ পৰা আহিব পৰা সম্ভাৱ্য সকলো ধৰণৰ MCQ কৰিম তাৰ লগে চেপ্টাৰ শেষ নেক্সট আমি মোশনি নেস্টেল লাইন অৰ্থাৎ কাইনেমেটিক্স স্টাৰ্ট কৰিম নিশ্চয় তোমালোকে জানা এয়া আমাৰ প্ৰজ্ঞান বেষ্টৰ ক্লাছ হয় যে ডেমো পাবাছ আমি ইউটিউবত কৰি আছিলো ইয়াৰ পাছৰ পৰা এক্সক্লুসিভ কে ক্লাছবোৰ আমাৰ এপত কন্টিনিউ হ'ব নিশ্চয় সকলোৱে জানা গতিকে আমাৰ কোৰ্সত জয়েন হ'ব হলে প্লে ষ্টৰৰ পৰা তোমালোকে এপটো ডাউনলোড কৰিব পাৰা নতুবা আমাৰ যেটো অফিচিয়েল কন্টাক্ট নাম্বাৰ 88069813 কন্টাক্ট কৰিব পাৰা আমি কি কৰো আমাৰ সিস্টেমটো কেনেকুৱা লাইভ ক্লাছ ৰেকৰ্ডেড তোমালোকে আমাৰ কোৰ্সত জয়েন হোৱাৰ লগে গোটেই কোৰ্সটোৰ ৰেকৰ্ডিং ফৰ্মেটত পাবা প্লাস আকৌ আমি প্ৰত্যেকটো বস্তু লাইভত পাওঁ প্ৰত্যেকটো লাইভ ক্লাছৰ ৰেকৰ্ডিং দিও হয় না আৰু ওভাৰঅল বেস্ট অফ দা বেস্ট ধৰণে পঢ়াই থোৱা আছে নিশ্চয় তোমালোকে হেতু জানা পাৰ সাবজেক্টৰ কোৰ্স ফিস 2 টিবুল লাইন এজ এ কম্বো হিচাপে ললে পাৰ সাবজেক্ট 2499 ত পাবা ইয়াত গোটেই কোৰ্সটো ৰেকৰ্ডিং পাবা প্লাস প্ৰত্যেকটো বস্তু লাইভত পঢ়োৱা হয় প্ৰত্যেকটো লাইভ ক্লাছৰ ৰেকৰ্ডিং দিয়া হয় জয়েন হোৱাৰ প্ৰসেস হয়তো তুমি এটো নম্বৰত কন্টাক্ট কৰিব পাৰা নতুবা এটো নম্বৰতে অনলাইন পেমেন্টৰ অপচন আছে গুগল পে ফোন পে পেটিএম সব আছে পেমেন্ট কৰি পেমেন্টৰ স্ক্ৰিনশ্বট এটো নম্বৰতে দি দিবা তোমাক জয়েন কৰাই দিয়া হ'ব নতুবা প্লে ষ্টৰৰ পৰা আমাৰ এপ প্লে ষ্টৰটো ডাউনলোড কৰিবা নতুবা
এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব তাৰ পৰা তোমালোকে আমাৰ যদি এপটো ডাউনলোড কৰি লোৱা তোমালোকে নিজে গৈ এপত জইন হ'ব পাৰা আশা কৰিছোঁ যিসকল ইণ্টাৰেষ্টেড ষ্টুডেণ্ট তেওঁলোকে আমাৰ কোৰ্চত জইন হ'বা আজি ক্লাছটো কৰাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ এটা নতুন ক্লাছত পুনৰ দেখা দেখিম গুড নাইট বাই শুভৰাত্ৰি